নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ এই ভিডিঅ'টোত আছামৰ সকলো এক্সামৰ বাবে প্ৰয়োজনীয় অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন কেইটামান লৈ অহা হৈছে গতিকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰি দিবা লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা এতিয়া অহা ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্নটো হ'ল চকুৰ দান কৰিলে চকুৰ কোনটো অংশ নিয়া হয় ক ৰেটিনা খনিয়া ঘ আইৰিছ ঘৰা ইয়াৰ শুদ্ধ উত্তৰটো হ'ল কৰ্ণিয়া দুই নম্বৰ প্ৰশ্নটো হ'ল আমাৰ নখবোৰ কিহেৰে গঠিত ক মেলানিন খ কেৰাটিন ঘ এনামেল ঘ কাৰ্টিলেছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কেৰাটিন তিনি নম্বৰ প্ৰশ্নটো হ'ল পিতুইটাৰী গ্ৰন্থি ক'ত থাকে ক হৃদযন্ত্ৰত খ মগজুৰ নিম্নাংশত ঘ পেটত ঘ অগ্নাশয়ত শুদ্ধ উত্তৰটো হ'ব মগজুৰ নিম্নাংশত চাৰি নম্বৰ প্ৰশ্নটো হ'ল মানুহৰ দেহৰ ক'ত আটাইতকৈ ক্ষুদ্ৰ হাড়ডাল থাকে ক আঙুলি খ কাণ ঘ নাক ঘ হাতৰ গাঁঠি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাণ পাঁচ নম্বৰ প্ৰশ্নটো হ'ল মানুহৰ দেহৰ ক'ত আটাইতকৈ দীঘল হাড়ডাল থাকে ক ভৰি খ উৰু গ বাহু ঘ ৰাজহাড় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব উৰু ছয় নম্বৰ প্ৰশ্নটো হ'ল ইনচুলিন নিহৰণ কৰা গ্ৰন্থিটোৰ নাম কি কিতুইটাৰী খ অগ্নাশয় গ লিভাৰ ঘ থাইৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অগ্নাশ হয় সাত নম্বৰ প্ৰশ্নটো হ'ল তেজ গোট মৰাৰ বাবে দৰকাৰী ভিটামিন হ'ল ক ভিটামিন বি খ ভিটামিন কে ঘ ভিটামিন ডি ঘ ভিটামিন চি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভিটামিন কে আঠ নম্বৰ প্ৰশ্নটো হ'ল গছৰ শালু সংশ্লেষণ ক'ত হয় ক হিপাত খ পাতত গ ফুলত ঘ ডালত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ পাতত ন নম্বৰ প্ৰশ্নটো হ'ল আধুনিক জীন অধ্যয়নৰ পিতৃপুৰুষ কোন ক দাৰ উইন খ গ্ৰেগৰ মেণ্ডেল গ লেমাৰ্ক ঘ লুই পেষ্টুৰ শুদ্ধ উত্তৰটো হ'ব গ্ৰেগৰ মেণ্ডেল দহ নম্বৰ প্ৰশ্নটো হ'ল মানুহৰ দেহৰ সকলোতকৈ ডাঙৰ আভ্যন্তৰীণ অংগ কি ক হৃদযন্ত্ৰ ক্ষ লিভাৰ গ কিডনী ঘ পাকস্থলী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লিভাৰ এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল কোনবিধ প্ৰাণীয়ে প্ৰথমে উৰিবলৈ শিকিছিল ক হৰিশিপ খ পতংগ ঘ স্তন্যপ্ৰায়ী ঘ চৰাই শুদ্ধ উত্তৰটো হ'ব পতংগ বাৰ নম্বৰ প্ৰশ্নটো হ'ল লোহিত ৰক্ত কণিকাই গোটেই দেহ ভ্ৰমণ কৰিবলৈ কিমান সময় লয় ক এক মিনিট ঘ বিছ ছেকেণ্ড ঘ সাত মিনিট ঘ ত্ৰিছ ছেকেণ্ড শুদ্ধ উত্তৰটো হ'ব বিছ ছেকেণ্ড তেৰ নম্বৰ প্ৰশ্নটো হ'ল আমাৰ দেহৰ আটাইতকৈ ডাঙৰ মাংসপেশী ক'ত থাকে ক পেটত খ টপিনা গ বাহু ঘ কলা ফুল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ টোপিনা চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল মানুহৰ মুখমণ্ডলত থকা হাড়ৰ সংখ্যা কিমান ক সাত খ চৈধ্য ঘ ওঠৰ ঘ চাৰি শুদ্ধ উত্তৰটো হ'ব চৈধ্য পোন্ধৰ নম্বৰ প্ৰশ্নটো হ'ল আমাৰ দেহৰ কোনটো অংগ জন্মৰ পিছত আৰু বৃদ্ধি নহয় ক কাণ খ চকু ঘ নাক ঘ হৃদযন্ত্ৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ চকু ষোল্ল নম্বৰ প্ৰশ্নটো হ'ল দেহৰ কোনটো অংগই নিজকে পুনৰ গঠন কৰিব নোৱাৰে ক নখ খ দাঁত ঘ হাড় ঘ চকু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব দাঁত সোতৰ নম্বৰ প্ৰশ্নটো হ'ল আমাৰ দেহৰ আটাইতকৈ শক্তিশালী মাংসপেশী কি ক হৃদযন্ত্ৰ খিভা গ লিভাৰ ঘ বাহু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জিভা ওঠৰ নম্বৰ প্ৰশ্নটো হ'ল ডি এন এৰ আৱিষ্কাৰ কোনে কৰিছিল ক দাৰুইন খ ফ্ৰান্সিছ ক্ৰিক গ লুই পেষ্টুৰ ঘ লেমাৰ্ক উত্তৰটো হ'ব ফ্ৰান্সিছ ক্ৰিক ঊনৈছ নম্বৰ প্ৰশ্নটো হ'ল জুই নোমোৱা যন্ত্ৰত ব্যৱহাৰ কৰা গেছবিধ কি ক নাইট্ৰজেন অক্সাইড খ কাৰ্বন ডাই অক্সাইড ঘ ছালফাৰ অক্সাইড ঘ কাৰ্বন মন অক্সাইড এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ কাৰ্বন ডাই অক্সাইড শেষৰ প্ৰশ্নটো হ'ল আটাইতকৈ নমনীয় ধাতুবিধ কি ক ৰূপ খোণ গ লো ঘ এলুমিনিয়াম শুদ্ধ উত্তৰটো হ'ব সোণ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ